মৰিয়নীৰ লেৰপথত বনৰীয়া হাতীৰ জাক হলুঙাপাৰ গিবন অভয়াৰণ্যৰ পৰা ওলাই আহিছে হাতীৰ জাকটো ৰেলপথ পাৰ হবলৈ জনাঞ্চলত প্ৰৱেশ কৰিছে বিখাল হাতীৰ জাকটোৱে জনাঞ্চলত হাতীৰ জাক দেখি আতংকিত হৈ পৰিছে অঞ্চলবাসী নিশাৰ ভাগৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত সঘনে প্ৰৱেশ কৰে এনেধৰণৰ বৃহৎ হাতীৰ জাকে জাক লৈ এতিয়া চিন্তিত হৈ পৰিছে মৰিয়নীবাসী আমি মৰিয়নীৰ ৰেলপথৰ পৰা কিছু নিশাৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছো মৰিয়নীৰ ৰেলপথত এনেধৰণে বনৰীয়া হাতীৰ জাক খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিছে বৃহৎ হাতীৰ জাকটোৱে আৰু হাতী দেখি চিন্তিত হৈ পৰিছে মৰিয়নীবাসী মৰিয়নীৰ লেৰপথত বনৰীয়া হাতীৰ জাক হলুঙাপাৰ গিবন অভয়াৰণ্যৰ পৰা ওলাই আহিছে হাতীৰ জাকটো ৰেলপথ পাৰ হবলৈ জনাঞ্চলত প্ৰৱেশ কৰিছে বিখাল হাতীৰ জাকটোৱে জনাঞ্চলত হাতীৰ জাক দেখি আতংকিত হৈ পৰিছে অঞ্চলবাসী নিশাৰ ভাগৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত সঘনে প্ৰৱেশ কৰে এনেধৰণৰ বৃহৎ হাতীৰ জাকে জাক লৈ এতিয়া চিন্তিত হৈ পৰিছে মৰিয়নীবাসী আমি মৰিয়নীৰ ৰেলপথৰ পৰা কিছু নিশাৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছো মৰিয়নীৰ ৰেলপথত এনেধৰণে বনৰীয়া হাতীৰ জাক খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিছে বৃহৎ হাতীৰ জাকটোৱে আৰু হাতী দেখি চিন্তিত হৈ পৰিছে মৰিয়নীবাসী মৰিয়নীৰ লেৰপথত বনৰীয়া হাতীৰ জাক হলুঙাপাৰ গিবন অভয়াৰণ্যৰ পৰা ওলাই আহিছে হাতীৰ জাকটো ৰেলপথ পাৰ হবলৈ জনাঞ্চলত প্ৰৱেশ কৰিছে বিখাল হাতীৰ জাকটোৱে জনাঞ্চলত হাতীৰ জাক দেখি আতংকিত হৈ পৰিছে অঞ্চলবাসী নিশাৰ ভাগৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত সঘনে প্ৰৱেশ কৰে এনেধৰণৰ বৃহৎ হাতীৰ জাকে জাক লৈ এতিয়া চিন্তিত হৈ পৰিছে মৰিয়নীবাসী আমি মৰিয়নীৰ ৰেলপথৰ পৰা কিছু নিশাৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছো মৰিয়নীৰ ৰেলপথত এনেধৰণে বনৰীয়া হাতীৰ জাক খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিছে বৃহৎ হাতীৰ জাকটোৱে আৰু হাতী দেখি চিন্তিত হৈ পৰিছে মৰিয়নীবাসী মৰিয়নীৰ লেৰপথত বনৰীয়া হাতীৰ জাক হলুঙাপাৰ গিবন অভয়াৰণ্যৰ পৰা ওলাই আহিছে হাতীৰ জাকটো ৰেলপথ পাৰ হবলৈ জনাঞ্চলত প্ৰৱেশ কৰিছে বিখাল হাতীৰ জাকটোৱে জনাঞ্চলত হাতীৰ জাক দেখি আতংকিত হৈ পৰিছে অঞ্চলবাসী নিশাৰ ভাগৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত সঘনে প্ৰৱেশ কৰে এনেধৰণৰ বৃহৎ হাতীৰ জাকে জাক লৈ এতিয়া চিন্তিত হৈ পৰিছে মৰিয়নীবাসী আমি মৰিয়নীৰ ৰেলপথৰ পৰা কিছু নিশাৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছো মৰিয়নীৰ ৰেলপথত এনেধৰণে বনৰীয়া হাতীৰ জাক খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিছে বৃহৎ হাতীৰ জাকটোৱে আৰু হাতী দেখি চিন্তিত হৈ পৰিছে মৰিয়নীবাসী আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।